নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো নিবাৰণ অসম চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে এই চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো বজাই দিব এই নতুন ইয়াৰ্নিং এপটোৰ জৰিয়তে আপুনি প্ৰতিটো মোবাইল নম্বৰ 30 টকাকৈ লাভ কৰিব আৰু ইনভাইট কৰিলে আপুনি 20 টকাকৈ পাব ফ্ৰেণ্ডসকলৰ পৰা কেনেকৈ আপুনি এই এপটো খুলি ল'ব মই সবিশেষ জনাই দিম ভিডিঅ'টো সম্পূৰ্ণকৈ চাব ডেসক্ৰিপচনত এপটোৰ লিংক লগতে ফ্ৰী কোডটো দিয়া আছে আপুনি তাৰ পৰা ইউজ কৰি ল'ব ফ্ৰী কোডটো নহলে আপুনি 30 টকাটো নেপাব ডেসক্ৰিপচনত দিয়া লিংকৰ পৰা আপুনি এই এপছটো ডাউনলোড কৰি ল'ব এই লিংকটোত ক্লিক কৰিলে আপুনি এই এপছটো ডাউনলোড কৰিব পাৰিব মই ডাউনলোড কৰি লৈছো মই এটা ওপেন কৰিম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব এনেকৈ ওপেন হ'ব Mybuddys বুলি আপুনি তলৰ পিনে আহিব ইয়াত দেখিব লগইন আৰু ৰেজিষ্টাৰ আপুনি ৰেজিষ্টাৰ বাটনত ক্লিক কৰি দিব মোবাইল নাম্বাৰ আপোনাৰ মোবাইল নাম্বাৰটো দিব তলত ফুল নেম আপোনাৰ ফুল নেমটো দিব ইউজাৰ ডিওবি আপোনাৰ ক্যালেন্ডাৰখনত ক্লিক কৰে আপুনি ডেট অফ বাৰ্থটো মিলাই ডেট অফ বাৰ্থটো দি দিব ইয়াত ইউজাৰ জেন্ডাৰ আপোনাৰ জেন্ডাৰটো সিলেক্ট কৰিব মেল নে ফিমেল ইউজাৰ ষ্টেট আপোনাৰ ষ্টেটখন সিলেক্ট কৰিব ইয়াৰ পৰা ইউজাৰ ডিস্ট্ৰিক্ট আপোনাৰ ডিস্ট্ৰিক্টখন সিলেক্ট কৰি ল'ব ইউজাৰ লেজিসলেটিভটো সিলেক্ট কৰি ল'ব এনেকৈ তামুলপুৰ বৰমা চাপগুৰি আহিব আপোনাৰ সিলেক্ট কৰি ল'ব ৰেফাৰেল কোডটো আপুনি স্ক্ৰিনত দেখা পায় এইটো ৰেফাৰেল কোড ইউজ কৰিব আৰু আপুনি ডেসক্ৰিপচনতো পাই যাব ৰেফাৰেল কোডটো আৰু ৰেজিষ্টাৰ বাটনত আপুনি ক্লিক কৰি দিব গোটেইটা অপচনতে আপোনাৰ ৰাইট চিন আহিছে নে নাই একবাৰ চেক কৰি ল'ব আপোনাৰ মোবাইল নম্বৰত যোৱা OTP-টো ইয়াত 10 ছেকেণ্ডৰ ভিতৰত বহাই দিব অন্যথা আপুনি ৰিচেণ্ড কৰি 60 ছেকেণ্ডৰ OTP-টো ইয়াত বহাই ভেৰিফাই অপচনত ক্লিক কৰি ভেৰিফাই কৰি দিব ওয়েলকাম তো আপোনাৰ নামটো দেখিব এই ফটো অফ ইউ আপোনাৰ ফটো এটা ইয়াত আপলোড কৰি দিব নিউজ ল্যাঙ্গুৱেজ আপোনাৰ নিউজ ল্যাঙ্গুৱেজটো সিলেক্ট কৰি ল'ব ৰিজন ল্যাঙ্গুৱেজটো আপোনাৰ সিলেক্ট কৰি ল'ব তলৰ পিনে আহি আপুনি আপডেটত ক্লিক কৰি আপডেট কৰি দিব এনেকৈ এপটো খোল খাই যাব আপুনি তলৰ পিনে আহিব মেনু অপচনত ক্লিক কৰি দিব তলৰ পিনে এনেকৈ আপুনি কেই টকা পালে চেক কৰিব বাবে MB ওয়ালেটত ক্লিক কৰি দিব মই এনেকৈ 15 MB কইন্স পালোঁ লগতে MB পেমেন্ট বেলেন্স 30 টকা পালোঁ আপুনিও এনেকৈ পাব আৰু আপুনি এনেকৈ উইথড্ৰল অপচনত ক্লিক কৰি আপুনি উইথড্ৰল কৰিব পাৰিব নিজৰ বেংক একাউণ্টত লিংক কৰি ৰেফাৰেল ইৰানত ক্লিক কৰি আপুনি ফ্ৰেণ্ডসকলৰ মাজত ইনভাইট কৰি টকা উপাৰ্জন কৰিব পাৰিব এতিয়ালৈকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো বজাই দিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ